সানি টেকনোলজি ইউটিউব চেনেলটোলৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া আপোনালোকৰ বাবে নটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, তো সম্পূৰ্ণকৈ ভিডিঅ'টোলৈকে স্কিপ নকৰাকৈ চাই থাকক। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তলত থকা যোনটো ছাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম, তেতিয়া আপোনালোকে সকলোতকৈ ফাৰ্ষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। দৰ্শকসকল, এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। জুলাই পৰ্যন্ত বলবৎ নহয় নাগৰিকত্ব সংশোধনী আইন, বিধি নিয়ম প্ৰস্তুতৰ সময় 9 জুলাইলৈ বৃদ্ধি। অসম পশ্চিমবংগৰ নিৰ্বাচনত ইচ্ছু নহয় কাক লৈ আক্ৰমণাত্মক হ'ব নোৱাৰিব বিৰোধীও। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। জুলাইৰ পূৰ্বে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ্যকৰী হোৱাৰ কোনো সম্ভাৱনাই নাই। অসম পশ্চিমবংগৰ বিধানসভা নিৰ্বাচনৰ পিছতহে এই বিতৰ্কিত আইনখন বলবৎ হ'ব। মঙলবাৰে লোকসভাত কেন্দ্ৰীয় গৃহ বিভাগৰ ৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায় এই কথা প্ৰকাশ কৰে। সদনৰ প্ৰশ্নোত্তৰ কালত প্ৰদান কৰা এক বিবৃতিত ৰায় প্ৰকাশ কৰা মতে নাগৰিকত্ব সংশোধনী আইনৰ বিধি নিয়ম এতিয়াও প্ৰস্তুত কৰি থকা হৈছে। তেওঁ জনোৱা মতে নাগৰিকত্ব সংশোধনী আইনৰ বিধি নিয়ম প্ৰস্তুত কৰাৰ বাবে লোকসভা আৰু ৰাজ্যসভাৰ ছাবডিৰ্ডিনেট লেজিছলেশ্যন কমিটিৰ অনুমোদন বাঞ্ছনীয়। এই ক্ষেত্ৰত লোকসভাৰ ছাবডিৰ্ডিনেট লেজিছলেশ্যন কমিটিয়ে চলিত বছৰৰ 9 এপ্ৰিললৈকে বিধি নিয়ম প্ৰস্তুত কৰাৰ সময়সীমা বৃদ্ধি কৰিবলৈ অনুমোদন দিছে। আনহাতে ৰাজ্যসভাৰ ছাবডিৰ্ডিনেট লেজিছলেশ্যন কমিটিয়ে সময়সীমা বৃদ্ধি কৰিছে 9 জুলাইলৈকে, অৰ্থাৎ জুলাই মাহৰ পূৰ্বে নাগৰিকত্ব সংশোধনী আইনৰ বিধি নিয়ম প্ৰস্তুত হোৱাৰ আৰু কোনো সম্ভাৱনা নাই। অৰ্থাৎ জুলাইৰ পূৰ্বে কা বলবৎ নহয়, এনে পৰিস্থিতিত আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপি বা আন দলৰ বাবে নাগৰিকত্ব সংশোধনী আইন ইছ্যু হ'ব নোৱাৰে। সেইদৰে কাক লৈ দেখা দিয়া এই অনিশ্চয়তাৰ বাবে বিৰোধীৰ বাবে কাৰ বিৰুদ্ধে অতি আক্ৰমণাত্মক হৈ উঠাটো এতিয়া সম্ভৱ নহ'ব। অসমৰ লগতে চুবুৰীয়া পশ্চিমবংগৰ ৰাজনীতিতো এই সিদ্ধান্তৰ ৰাজ্যমন্ত্ৰীজনে প্ৰকাশ কৰা বিবৃতিৰ প্ৰভাৱ পৰাটো নিশ্চিত। কেৰালাৰ কংগ্ৰেছ সাংসদ ভি কে শ্ৰীকান্দনে উত্থাপন কৰা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী ৰায়ে লগতে স্পষ্ট কৰি দিয়ে যে ৰাজপত্ৰিত জাননীৰ জৰিয়তে নাগৰিকত্ব সংশোধনী আইনে 2019 চনৰ 12 ডিচেম্বৰত আইনৰ মৰ্যাদা লাভ কৰিছে তথা 2022 চনৰ 10 জানুৱাৰীৰ পৰা এই আইন বলবৎ কৰা হৈছে। কিন্তু এখন আইনৰ বিধি নিয়ম প্ৰস্তুত নকৰালৈকে আইনখনৰ কাৰ্যনিৰ্বাহী লগতে এক্সিকিউটিভ ক্ষমতা নাথাকে। ইপিনে কেন্দ্ৰীয় গৃহ বিভাগৰ এটা সূত্ৰই অলপতে স্পষ্ট কৰি দিছে যে ৰাজনৈতিক কাৰণতেই নাগৰিকত্ব সংশোধনী বিধেয়কখন নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰে কাৰ্যকৰী কৰিব বিচৰা নাই। এই ক্ষেত্ৰত অসমৰ বিধানসভা নিৰ্বাচন আইনখন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত হেঙাৰ হৈ পৰিছে। পশ্চিমবংগতো এই আইনখনৰ জৰিয়তে বিজেপিয়ে খুব বেছি সুবিধা কৰিব নোৱাৰে বুলি দলটোৱে উপলব্ধি কৰিব পাৰিছে। সেয়েহে অসমত নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ পিছতহে বিজেপি চৰকাৰে দেশজুৰি কা বলবৎ কৰিব পাৰে বুলি এতিয়া ধাৰণা কৰা হৈছে। দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এই সপ্তাহতে ভোটৰ দিনবাৰৰ আনুষ্ঠানিক ঘোষণা নিৰ্বাচন আয়োগৰ। অসমকে ধৰি 5 ৰাজ্যৰ বহু প্ৰত্যাশিত বিধানসভা নিৰ্বাচনৰ দিনবাৰ আনুষ্ঠানিকভাৱে দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিবলৈ সাজু হোৱাৰ পৰিপ্ৰেক্ষিতত শাসক বিৰোধী প্ৰতিটো ৰাজনৈতিক দলৰে উৎকণ্ঠা বৃদ্ধি পাইছে। নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া অসম, পশ্চিমবংগ, তামিলনাডু, কেৰালা আৰু পুডুচেৰীত ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনী তৎপৰতা বৃদ্ধি পোৱা দেখা গৈছে। দেশৰ নিৰ্বাচন আয়োগে চলিত সপ্তাহৰ শেষৰ ফালে অসমকে ধৰি 5খন ৰাজ্যৰ ভোটৰ দিনবাৰ আনুষ্ঠানিকভাৱে ঘোষণা কৰি নিৰ্বাচনী আচৰণবিধি বলবৎ কৰাৰ সম্ভাৱনা আছে। নিৰ্বাচন আয়োগৰ এটা সূত্ৰই ৰঙালী বিহুৰ পূৰ্বে 2টা পৰ্যায়ত অসমত ভোটগ্ৰহণৰ দিন চূড়ান্ত কৰাৰ কথা প্ৰকাশ কৰিছে। অসমৰ লগতে একে সময়তে উত্তৰ পূবৰ চুবুৰীয়া ৰাজ্য নাগালেণ্ড, মণিপুৰ আৰু মিজোৰামতো উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। শেহতীয়াকৈ চুবুৰীয়া উক্ত 3খন ৰাজ্যৰ বিধানসভাৰ কেইবাখনো আসন খালী হৈ পৰিছিল। ইপিনে নিৰ্বাচন আয়োগৰ সূত্ৰটোৱে নিশ্চিত কৰা অনুসৰি অসম বিধানসভা নিৰ্বাচনৰ ভোটদান প্ৰক্ৰিয়া 4 আৰু 11 এপ্ৰিলত অনুষ্ঠিত হ'ব। ৰাজ্যৰ 126খন আসনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া বিহুৰ পূৰ্বে সম্পন্ন হ'ব, যদিও বিহুৰ পিছতে ফলাফল ঘোষণা হ'ব। প্ৰথম পৰ্যায়ত অৰ্থাৎ 4 এপ্ৰিলত উজনি অসমৰ জিলাকেইখনত ভোটগ্ৰহণ হোৱাৰ বিপৰীতে দ্বিতীয় পৰ্যায়ত নামনি অসমত আৰু বৰাকৰ সমষ্টিসমূহত নিৰ্বাচন অনুষ্ঠিত হ'ব। আনহাতে কেৰালাৰ লগতে তামিলনাডু আৰু পুডুচেৰীত 1টা পৰ্যায়তে অৰ্থাৎ 13 এপ্ৰিলত নিৰ্বাচন অনুষ্ঠিত হ'ব। লক্ষণীয়ভাৱে পশ্চিমবংগত মুঠ 6টা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন। 294খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পশ্চিমবংগত 18, 23, 27 এপ্ৰিল আৰু লগতে 3, 7, 10 মেত ভোটগ্ৰহণৰ দিন চূড়ান্ত কৰা বুলি নিৰ্বাচন আয়োগৰ সূত্ৰটোৱে প্ৰকাশ কৰিছে। দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা বেয়া খবৰ। চৰকাৰী চাকৰিয়াললৈ বাজেটত বেয়া খবৰ। আগৰ সমান ঘৰলৈ টকা নাহিব, জানক সকলোখিনি।
এইবাৰ বাজেটত আয়কৰ কোনো সালসলনি ঘটোৱা নাই। লগতে বাজেটত নতুন জি ৱেজ কোডৰ কথা ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। সেয়া কাৰ্যকৰী হ'লে কমিব টেক হোম চেলাৰীৰ পৰিমাণ, সিমানেই নহয় কমিব অৱসৰকালীন সঞ্চয়ো। সোমবাৰে বাজেটত নিৰ্মলা সীতাৰমণে জনাইছে যে প্ৰভিডেণ্ট ফাণ্ডত বছৰত 2,00,000 টকাৰ বেছি দৰমহাৰ পৰা জমা হ'লে সেয়া কৰৰ আওতাৰলৈ আহিব। অথচ অৱসৰকালীন সঞ্চয়ৰ বাবে প্ৰভিডেণ্ট ফাণ্ডত ধন ৰখাটোৱেই চাকৰিয়ালসকলৰ প্ৰথম পচন্দ। ইমান দিনে প্ৰভিডেণ্ট ফাণ্ডৰ পৰা কৰমুক্ত ধনৰাশি পোৱাৰ ক্ষেত্ৰত কোনো উৰ্ধসীমা নাছিল। বিগত বৰ্ষত বাজেটত প্ৰভিডেণ্ট ফাণ্ডত বিনিয়োগকাৰীৰ অনুদানৰ বাৰ্ষিক উৰ্ধসীমা 7,50,000 টকা বান্ধি দিয়া হয়। এইবাৰ বছৰত এমপ্লয়ী প্ৰভিডেণ্ট ফাণ্ডত বছৰত 2,00,000 টকাৰ বেছি জমা দিলে টকা তোলাৰ সময়ত তাৰ পৰা কৰ কৰ্তন কৰা হ'ব। এটা আপোনালোকক সকলোৰে বাবে এটা বেয়া খবৰ, আকৌ 2019 বৰ্ষত পাছ হোৱা নতুন ৱেজ কোড অনুযায়ী কৰ্মচাৰীৰ বেতনৰ পৰা PFৰ অনুদান বৃদ্ধি কৰা হ'ব, যাৰ ফলত কমিব টেক হোম চেলাৰী। অৰ্থাৎ মাহৰ শেষত হাতত আৰু কম টকা পাব বেতনভোগীসকলে। নতুন এই বিধি অনুসৰি কৰ্মচাৰীৰ মুঠ বেতনৰ ভিতৰত ভাট্টাৰ অংশ 50%ৰো বেছি হ'ব নোৱাৰিব। ইয়াৰ ফলত বিনিয়োগকাৰীৰ খৰচ বাঢ়িব আৰু টেক হোম চেলাৰী কমিব। নতুন এই নিয়ম মানিবলৈ গৈ কৰ্মচাৰীসকলে মূল বেতন বঢ়াব লাগিব বিনিয়োগকাৰীসকলে, যাতে বিনিয়োগকাৰী আৰু কৰ্মচাৰী দুয়োফালেই PF অনুদানৰ অংশ বহুৱা হয়। উদাহৰণস্বৰূপে এজন কৰ্মচাৰীৰ মাহিলী বেতন আছিল 1,00,000 টকা, ইয়াৰ ভিতৰত প্ৰতিমাহে 20,000 টকা প্ৰভিডেণ্ট ফাণ্ডৰ বাবে টকা কটা হয়। নতুন ৱেজ কোড কাৰ্যকৰী হ'লে লোকজনৰ PFএ অনুদান বৃদ্ধি পাই হ'ব 25,000 টকা, অৰ্থাৎ লোকজনৰ মাহিলী টেক হোম চেলাৰী 5,000 টকা কমি যাব। আকৌ যিহেতু প্ৰভিডেণ্ট ফাণ্ডত তেওঁৰ বাৰ্ষিক অনুদান 2,00,000টকৈ বেছি হ'ব, সেই 2021 বৰ্ষৰ বাজেট অনুসৰি লোকজনৰ প্ৰভিডেণ্ট ফাণ্ডৰ সঞ্চয়ো কৰ আওতাললৈ আহিব। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে চিৰাঙৰ 191টা ধৰ্মীয় অনুষ্ঠানলৈ অসম দৰ্শন আঁচনিৰ 2.5 লাখৰ অনুদান। অসম চৰকাৰৰ অসম দৰ্শন আঁচনি 2020-21ৰ অধীনত আজি চিৰাং জিলাৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানলৈ আৰ্থিক অনুদান প্ৰদান কৰা হয়। জিলা প্ৰশাসনৰ উদ্যোগত কাজলগাঁওস্থিত ৰবৰ বোৰ্ড কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত বিয়লি 3 বজাত অনুষ্ঠিত অসম দৰ্শন আঁচনি 2020-21ৰ অধীনত জিলাৰ অন্তৰ্গত বিভিন্ন স্থানৰ তালিকাভুক্ত বাথৌ মন্দিৰ, নামঘৰ, সত্ৰ, মঠ আদি 191টা ধৰ্মীয় অনুষ্ঠানক এককালীন অনুদান প্ৰদান অনুষ্ঠানৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰা হয়। অনুষ্ঠানৰ আৰম্ভণিতে মুখ্য অতিথি আৰু বিশিষ্ট অতিথিক্ৰমে BTRৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী, লগতে সমাজ কল্যাণ বিভাগৰ কাৰ্যবাহী সদস্য গৌতম দাস আৰু জিলা উপায়ুক্ত গৌতম তালুকদাৰে উপস্থিত ৰাইজৰ আগত নিজৰ নিজৰ বক্তব্য ৰাখি চৰকাৰৰ বিভিন্ন জনকল্যাণমূলক আঁচনিৰ আভাস দাঙি ধৰে। আজিৰ অনুষ্ঠানতে নিৰ্বাচিত 191টা ধৰ্মীয় অনুষ্ঠানৰ ভিতৰত 20টা ধৰ্মীয় অনুষ্ঠানত 2.5 লাখ 2,00,000 টকাৰ চেক প্ৰদান কৰা হয়। বাকী থকা ধৰ্মীয় অনুষ্ঠানসমূহত পৰৱৰ্তী অন্য দিনত কাজলগাঁওস্থিত বিভাগীয় কাৰ্যালয়ত প্ৰদান কৰা হ'ব বুলি জিলা উপায়ুক্ত গৌতম তালুকদাৰে উপস্থিত ৰাইজক জানিবলৈ দিয়ে। দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা ব্ৰেকিং নিউজ, এটা গুৰুত্বপূৰ্ণ খবৰ। 25 লাখ এয়াৰটেল গ্ৰাহকৰ ব্যক্তিগত তথ্য হেকাৰৰ হাতত। যদি আপুনি এজন এয়াৰটেল গ্ৰাহক হয় তেনেহ'লে আপুনি বিপদত পৰিব পাৰে, সেইটো কাৰণে আপোনালোকে খবৰটো মন দি শুনিব আৰু আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, যাতে সকলোৱে এই খবৰটি গম পায়। তো দৰ্শকসকল, যদি আপুনি এয়াৰটেল চিম ইউজ কৰি আছে তেনেহ'লে আপোনালোকৰ বাবে এই খবৰটো এয়াৰটেলৰ গ্ৰাহকসকলৰ বাবে দুখবৰ। 25 লাখ এয়াৰটেল গ্ৰাহকৰ ব্যক্তিগত তথ্য হেকাৰৰ হাতত পৰা বুলি জানিব পৰা গৈছে। জানিব পৰা অনুসৰি হেকাৰ চক্ৰতে এই তথ্যসমূহ ৱেবছাইট যোগে আপলোড কৰিছে। এই ব্যক্তিগত তথ্যৰ ভিতৰত আধাৰ নম্বৰ, লগতে মোবাইল নম্বৰ, ঘৰৰ ঠিকনাৰ লগতে মোবাইল তথা সকলো তথ্য আছে। ইফালে এই তথ্যসমূহ বিক্ৰীৰ বাবে হেকাৰে গ্ৰাহকৰ সন্ধান কৰিছে। ৰেড ৰেপিড নামৰ হেকাৰ চক্ৰটোৱে দাবী কৰিছে এই কথা। বৰ্তমানলৈকে এই হেকাৰ চক্ৰতে 25 লাখ তথ্য ৱেবছাইট আপলোড কৰে যদিও সেয়া ডিলিট কৰে। এই ঘটনাৰ বাবে দেশজুৰি এক চিন্তনীয় পৰিৱেশৰ সৃষ্টি হোৱাৰ লগতে তথ্য সম্প্ৰচাৰ মন্ত্ৰালয়েতো তোলপাৰ লগাইছে। এই ক্ষেত্ৰত এয়াৰটেলে বৰ্তমানলৈ কোনো তথ্য সদৰি কৰা নাই। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে বাজেটত মাজুলী আৰু কামাখ্যালৈ 1,375 কোটি টকা ধাৰ্য কৰিছে। সোমবাৰে দাখিল কৰা সাধাৰণ বাজেটত কেন্দ্ৰই মাজুলীলৈ 1,075 কোটি টকা ধাৰ্য কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে প্ৰতিনিধিত্ব কৰা এই সমষ্টিটোত গোড়াখহনীয়াকে ধৰি বাট পথ আন আন্তঃগাঁথনি সমস্যা আছে। 2020-21 বৰ্ষৰ বাজেটত ধাৰ্য কৰা এই ধনেৰে বিশ্বৰ প্ৰসিদ্ধ আৰু ঐতিহ্যপূৰ্ণ এই স্থানৰ উন্নয়নৰ বাবে ব্যয় কৰা হ'ব। ইফালে এই বাজেটত দেশৰ ভিতৰত সৰ্বোত্তম শক্তিপীঠ কামাখ্যাৰ উন্নয়নৰ বাবেও 300 কোটি টকা ধাৰ্য কৰা হৈছে। নীলাচল পাহাৰত থকা মা কামাখ্যা মন্দিৰৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে এই ধন ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে কামাখ্যা আৰু মাজুলীলৈ এই বৃহৎ পৰিমাণৰ ধন বাজেটত ধাৰ্য কৰিছে যদিও ডলাৰ শিতানত ধাৰ্য কৰা ধন কৰ্তন কৰা হৈছে।
ইতিমধ্যে বিটিআরের বাবে বাজেটত আবন্টিত পুঁজি হ্রাস করাক লৈ বিটিসিক প্রতিক্রিয়ার সৃষ্টি হয়েছে। অবশ্যই কামাখ্যা আর মাজুলির বাবে মুঠ 1375 কোটি টাকা আর রাজ্যের রাষ্ট্রীয় ঘাইপথ উন্নয়নের বাবে 19,000 কোটি টাকা ধার্য করেছে। ইয়ার লগতে দর্শক সকল 7 নম্বর খবরটি হয়েছে কেন্দ্রীয় সরকার আর কৃষক সংগঠনের বৈঠকত কৃষি আইন সংশোধনের প্রস্তাব কেন্দ্রীয় কৃষিমন্ত্রীর। নতুন কৃষি আইনের বাতিলের দাবিত দিল্লির সীমিত কৃষক সংগঠন সমূহে প্রতিবাদ অব্যাহত রাখিছে। বহুদিন ধরে কৃষি আইন সন্দর্ভত কেন্দ্রীয় সরকার আর কৃষক সংগঠন সমূহের মাজত বহুকেইখন বৈঠক অনুষ্ঠিত হয়েছিল, যদিও কোনো সমাধান সূত্র উলুয়া নাছিল। ইফালে মঙ্গলবারে কেন্দ্রীয় সরকারের সঙ্গে কৃষক সংগঠনের মাজত এক বৈঠক অনুষ্ঠিত হয়। বৈঠকত নতুন কৃষি আইন সংশোধনের বাবে কেইবাটাও প্রস্তাব গ্রহণ করেছে বলে মন্তব্য করে কেন্দ্রীয় কৃষিমন্ত্রী নরেন্দ্র সিং টোমারে। কৃষিমন্ত্রীয়ে লগতে কয় যে নতুন কৃষি আইনসমূহে ন্যূনতম সমর্থন মূল্যত ক্রয় প্রক্রিয়াক প্রভাবিত নকৰিব। কৃষি আর কৃষক কল্যাণ মন্ত্রী নরেন্দ্র সিং টোমারে লোকসভাত এ রাজা আসাদুদ্দিন ওয়াইস কে সুরেশ নুসরত হাজান রুচি লগতে বাদুরুদ্দিন আজিমন লগতে উত্তম কুমার রেড্ডি কানিজ্জামী করুণ করুণানিধি আর মালা রায়কে ধরে কেবাজনো সদস্য কৃষি আইনক সন্দর্ভত লিখিত প্রশ্নের উত্তর দিয়ে। দর্শক সকল 8 নম্বর খবরটি হয়েছে কৃষক আন্দোলন অক্টোবর মাহর আগত সমাপ্ত নহয় কৃষক নেতার মন্তব্য। ভারতীয় কিষাণ ইউনিয়নের বিকেডের মুখপাত্র রাকেশ টিকাইতে মঙ্গলবারে কেন্দ্রীয় সরকারক সকিনি প্রদান করে কয় যে যদি প্রয়োজন হয় আন্দোলন অক্টোবর মাহলে চলিব, কৃষকর আন্দোলন তেতিয়ালে সমাপ্ত নহয় যেতিয়ালে তিনি কৃষি আইন বাতিল নহয়। লগতে টিকাইতে কয় আমার স্লোগান হল যেতিয়ালে আইন উভতাই নলয় তেতিয়ালে ঘরলে উভতি না যাও। এই আন্দোলন অক্টোবরের আগত সমাপ্ত নহয়, সরকারে আন্দোলন সীমাবদ্ধ করার বাবে চেষ্টা করেছে। মই সকল জনসাধারণকে আহ্বান জানাইছো যে এই আন্দোলন অক্টোবর নভেম্বর মাহলে চলাই নিয়ে সরকারে যিমান পারে সিমান বাধা দিব বিচারে দিব পারে। কৃষক লগতে পঞ্জাবী জনসাধারণের প্রতিচ্ছবি বেয়া করবলে আর রাষ্ট্রবিরোধী বলে প্রচার করবলে সরকারে লালকিল্লাত এনে ধরনের ঘটনা সংঘটিত করলে। দর্শক সকল 9 নম্বর শেহতীয়া খবরটি হয়েছে এটা ব্রিক ব্রেকিং নিউজ। কংগ্রেসে অখিল গগৈক মুখ্যমন্ত্রী রূপে প্রক্ষেপ নকরে। একাংশ লোকে কংগ্রেসের সঙ্গে বিজেপি বিরোধী সকল রাজনৈতিক দলক নির্বাচনী বুঝাবুঝি করবলে আহ্বান জানাই আছে। বিজেপি বিরোধী শক্তির একাংশই তাকে করবলে ইচ্ছা করার ইঙ্গিতও দিছে। এনে একাংশই কৈছে যে তেনে করবলে হলে অখিল গগৈক মুখ্যমন্ত্রী রূপে প্রক্ষেপ করব লাগিব, কিন্তু কংগ্রেসের পর তেনে সঁহারি পয়ার আশাহীন বলে ভাবো। মই যি বুঝিছো কংগ্রেসে তেনে নকরে। কংগ্রেসের স্থিতি থরক বরক হলেও সমগ্র ভারতত পরিচিত এটা আছে, অথবা সকল রাজ্যতে দলের এজন হলেও কর্মী বা সমর্থন আছে। এখন রাজ্যত সরকার নহলেও সন্দর্ভত কংগ্রেসে একো লোকসান হব বলে নকরে। 2014-র পাছত সমগ্র দেশত কংগ্রেসের বহু প্রভাবশালী নেতাই দল ত্যাগ করে বিজেপিলে গল, তথাপি এটাও বহুতে কংগ্রেস করে আছে। তার আগতেও এনে হয়েছিল রাষ্ট্রীয় পর্যায়ের একেবারে শীর্ষত থাকা নেতায়ও দল ত্যাগ করেছিল। কিছু সংখ্যক উভতি আহিল বিহার, পশ্চিমবঙ্গ, উত্তর প্রদেশ, ত্রিপুরা আদিত কংগ্রেসে যুগ যুগ ধরে সরকার পাতিব পৰা নাই, তথাপি প্রতিবারে নির্বাচন খেলি আছে। মহারাষ্ট্রত খারত পাওয়ার বাবে হয়তো সোনিয়া গান্ধীয়ে বিজেপি বিরোধী সরকারলে সহারি দিলে। তো দর্শক সকল আজিরে ভিডিওটির মাধ্যমে আপনার 9টাকে গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবরকিটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেল সাবস্ক্রাইব করব, একেবারে নাপাহরিব এনেকা ধরনের ভিডিও পাই থাকবে। দর্শক সকল আজিলে বাই বাই, আকো নেক্সট ভিডিওত লগ পাম। জয় আহোম।